Good morning, 18. আমি আপোনাক জনায় আহিছো অসমৰ জনপ্ৰিয় গায়িকা দীপলিনা ডেকাক মানসিক হাৰাশাস্তি কৰা এজন যুৱকক আটক কৰা হৈছে। মানসিক হাৰাশাস্তি চলোৱাৰ বাবে আটক কৰা হৈছে যুৱকজনক গায়িকা দীপলিনা ডেকাৰ পৰিয়ালক চলাই আহিছিল হাৰাশাস্তি। যুৱকজন হৈছে গুৱাহাটীৰ মিডলনাথ দীৰ্ঘদিন ধৰি দীপলিনাৰ ঘৰলৈ আহি মানসিক অত্যাচাৰ চলাইছিল যুৱকজনে। অদ্ভুত আচৰণ প্ৰদৰ্শন কৰি ভীতিগ্ৰস্ত কৰি তুলিছিল দীপলিনা আৰু তেওঁৰ পৰিয়ালক। ইতিমধ্যে দীপলিনা ডেকাৰ এজাহাৰৰ ভিত্তিত আটক কৰা হৈছে যুৱকজনক। বিগত এমাহ ধৰি দীপলিনা ডেকাক হাৰাশাস্তি চলাই আহিছিল যুৱকজনে। দীপলিনাৰ মেনেজাৰকো ফোনত দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে যুৱকজনৰ বিৰুদ্ধে। অশ্ৰাব্য শব্দৰে ফোনত গালি গালাজ কৰাৰ অভিযোগ যুৱকজনৰ বিৰুদ্ধে। যুৱকজনে দাবী কৰিছে যে দুবছৰ পূৰ্বৰে পৰা দীপলিনাৰ সৈতে প্ৰেম আছিল, আনকি বিবাহপাশত আবদ্ধ হোৱাৰ কথাও যুৱকজনে দাবী কৰিছে। এনে কিছু অদ্ভুত আচৰণত অতিষ্ঠ হৈ পৰিছে দীপলিনা আৰু তেওঁৰ পৰিয়ালবৰ্গ। আৰু অৱশেষত উপায়ন্তৰ হৈ দীপলিনাই আৰক্ষীৰ কাষ চাপে আৰু আৰক্ষীয়ে দীপলিনাৰ এজাহাৰৰ ভিত্তিত এইজন যুৱক টিভিৰ পৰ্দাত এই মুহূৰ্তত আমি দেখুৱাইছোঁ মৃদুলনাথ নামৰ মহানগৰীৰ ভঙাগড়ৰ ঘৰ এইজন যুৱকৰ। এই যুৱকজনক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে। টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে এজন যুৱক, যিজন যুৱকে দাবী কৰিছে যে দীৰ্ঘদিনীয়া প্ৰেমৰ সম্পৰ্ক আছিল দীপলিনাৰ সৈতে। দুবছৰ পূৰ্বৰে পৰাই জানিছিল দীপলিনাক, আনকি বিবাহতো বহিছিল দীপলিনাৰ সৈতে। এনে কিছু মন্তব্য কৰি যুৱকজনে মানসিক হাৰাশাস্তি চলাই আহিছিল দীপলিনাৰ ঘৰলৈ গৈ। নিশা 3-4 বজাতো মেছেজ কৰিছিল, ফোন কৰিছিল দীপলিনাক। আনকি দীপলিনাৰ মেনেজাৰকো অকথ্য অশ্ৰাব্য গালি গালাজ কৰাৰ অভিযোগ উত্থাপন হৈছে। দুবছৰ আগৰে পৰা দীপলিনাৰ সৈতে চিনাকি থকা বুলি দাবী কৰিছিল মৃদুলনাথ নামৰ এইজন যুৱকে। এয়া নিউজ 18 পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে মৃদুলনাথ নামৰ মহানগৰীৰ ভঙাগড়স্থিত এইজন যুৱক মৃদুলনাথ, যিজন যুৱকে মানসিক হাৰাশাস্তি চলাই এই মুহূৰ্তত ৰঙা ঘৰৰ আলহী হৈছে। শুকুৰবাৰে তৃতীয়বাৰৰ বাবে দীপলিনাৰ ঘৰলৈ গৈছিল। শুকুৰবাৰে পুৱা 6 বজাতে দীপলিনাৰ ঘৰত হাজিৰ হৈছিলগৈ যুৱকজন। পুৱাই যুৱকজনক লগ নকৰা সন্ধিয়া আকৌ গৈছিল দীপলিনাৰ ঘৰলৈ। মৃদুলনাথৰ আচৰণত ভীতিগ্ৰস্ত হৈ উঠিছিল দীপলিনাৰ পৰিয়ালে, কাৰণ দীপলিনা নহালৈকে ঘৰত বহি থাকিম বুলি আকৌ গোজ হৈছিল যুৱকজন। ঘৰৰ ভিতৰত পাছ আৰু মোবাইল দলিয়াই অভব্য আচৰণ কৰিছিল মৃদুলনাথে। আৰু তাৰ পিছতে নিৰাপত্তাহীনতাত ভোগা গায়িকা দীপলিনা ডেকাই অৱগত কৰে আৰক্ষীক। আৰক্ষীক দিয়া এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে আটক কৰি বৰ্তমান জেৰা চলাই আছে মৃদুলনাথ নামৰ এইজন যুৱকক। দীপলিনা ডেকাৰ মন্তব্য আছে আমাৰ হাতত, আমি সেই মন্তব্য আগবঢ়াম। আমাক অর্থাৎ মোৰ মেনেজমেন্ট কমলক ফোন কৰি আছে আৰু প্ৰথম অৱস্থাত তেনেকৈ মোক বহুতেই ফোন কৰে বা বহুতেই মেছেজ কৰে। সেই সময়ত আমি যেনেকৈ নেচাৰেলি বা স্বাভাৱিকভাৱে আমি ৰিপ্লাই কৰোঁ, ৰেচপণ্ড কৰোঁ, তেনেকৈয়ে কৰিছোঁ। কিন্তু প্ৰথম অৱস্থাত কমলক যেতিয়া ফোন কৰিছিলে, তেখেতে সদায় এটা কথাই কয় যে মই দীপলিনাক লগ কৰিব বিচাৰোঁ। আৰু সেইটো এটা ভাল কথাই, অনুৰাগী এজনে লগ কৰিব বিচাৰিব পাৰে, ডাঙৰ কথা নহয়। কমল বা মই সদায় কমলক কওঁ যে তুমি তেখেতক ক'বা যে যেতিয়া আমি ঘৰত থাকোঁ তেখেতে ফোন কৰিব, ফোন কৰিলে যে থাকোঁ বুলি ক'লে আহি যাব। তাৰপাছত তেওঁ বিভিন্ন সময়ত ফোন কৰে কমলক। ফোন কৰাৰ পাছত এদিন ফোন কৰিছিলে, ফোন কৰোঁতে তেওঁ বুজাইছে যে এতিয়া দীপলিনা নাই, আপুনি গৈ লাভ নহ'ব। কিন্তু সেই ক্ষেত্ৰত এটা বহুত ডাঙৰ তৰ্কাতৰ্কি চলিছিলে অভাৰ ফোন, সেইটো মই নিজেও সাক্ষী আছিলোঁ। সেই বহুত বেয়া বেয়া কথা তেখেতে কৈছিলে আৰু ফোনত স্লেং ব্যৱহাৰ কৰিছিলে। আৰু সেইটো বাৰু থাকি গ'ল, তেনেকৈ আমাৰ ডিল কৰি থাকিবলগীয়া হয় কেতিয়াবা। কিন্তু পিছ মুহূৰ্তত মই এটা ফোন কল, তেতিয়া আমি বৰপেটাত আছিলোঁ, কিমান দিনৰ কাহিনী বাৰু, এইটো এমাহ আগৰ। মায়ে ফোন কৰিছে যে পৰি এনেকৈ এনেকৈ মানুহ দুজন আহিছে। তেতিয়া আমি গম পালোঁ যে তেওঁলোক, যদিও গম পালে যে মই নাই, তথাপিও তেওঁলোক গৈছে, ঠিক আছে একো নাই। তেনেকৈ আমাৰ ঘৰলৈ মানুহ আহে আৰু মাহঁতেও ভাল পাই আহিলে। তেতিয়া অহাৰ পিছতে তেওঁ মানে মায়ে মোক ফোন কৰি আকৌ আধা ঘণ্টা পিছত ফোন কৰিছে, পৰি এমন যোৱা নাই, তুমি কৈছা নাই তুমি নাই বুলি। কৈছে মইতো কমলেতো কৈছে যে মই নাই বুলি, আৰু মই থাকিলে ফোন কৰিব কৈছিলে। কিন্তু তেওঁলোক মানে 1 ঘণ্টা হ'ল 2 ঘণ্টা হ'ল 3 ঘণ্টালৈকে তেওঁলোক আছে আৰু তেওঁলোক মানে যোৱা নাছিলে। আৰু মোৰ মা দেউতা হৈছে, বয়স হৈছে তেওঁলোকৰ যথেষ্ট, আৰু অকলে থাকে, আমাৰ তাত কোনো মানুহ নাথাকে। সেইকাৰণে সেই ক্ষেত্ৰত মই কেতিয়াবা অলপ ভয়ো খাওঁ, অচিনাকি মানুহ যিহেতু সেই ক্ষেত্ৰত। আৰু আমাৰ মাহঁতেও তেনেকৈ ক'বও নোৱাৰে, নহয় যে আপোনালোক গুচি যাওক, ক'ব নোৱাৰে। তেওঁলোক এনেকৈ ৰৈ থাকোঁতে 3 ঘণ্টামান হৈ গ'ল আৰু তাৰপাছত তেওঁলোকে ওলাই গ'ল।
ওলাই যাওয়ার পিছত আকো তেনেকে গোটে তেও জিখিনি কাম করে আকো কন্টিনিউ হল ফোন করে মেসেজ করে আর মেসেজ পুরো হদাই 3 4 বজাত রাতি মুক করি থাকে হোয়াটসঅ্যাপত করি করি আর মেসেজত মানে অড বহুত কিছমান কথা কই থাকে মানে ইমাজিনারি কথা কই থাকে ইবা ডাঙর ডাঙর প্যারাগ্রাফত মই হিব কথা এটা রাজহাকে কব নরিম বারো বিভিন্ন বিলেক বিলেক বেয়া কথা আর ইয়ারে গোটে সময় হল গুড মর্নিং 18 অপরা বিদায় লওয়ার কন্টেক্ট বাণিজ্যিক বিরতি পিছতে আমি লৈ আহিম সুপার ফাস্ট প্রাইম টাইম 100 সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ